হ্যালো ভিউয়ার্স সকল, অসমে দিলি বিলে স্বাগতম জানাইছো। আজি রেসিপিত মই লৈ আহিছো লাচ্চি। তার কারণে মই দই লৈছো, দই এ সরু বাটির সাইজটোয়ে দুবাটি লৈছো। কেঁচা গাখীর লৈছো, কেঁচা গাখীর আপনাদের দইয়ের যিমান পরিমাণ লয় তার আধাটো লব, চেনি আন্দাজ অনুসরি লব। আইস কিউবস লৈছো, ইলাচি গুড়ি লৈছো ফ্লেভারের কারণে। আপনাদের ফ্লেভারের কারণে গোলাপ জলও ইউজ করব পারে, আর ডেকোরেশন করবর কারণে ড্রাই ফ্রুটস লৈছো। তেন্তে রেসিপিটো আরম্ভ করা হোক। এতিয়া মই মিক্সাৰৰ ডাঙৰ জাৰ এটাত গোটেই ইনগ্ৰেডিয়েণ্টখিনি দি যাম। প্ৰথমতে দৈখিনি দি লৈছোঁ। এতিয়া গাখীৰখিনি দি লৈছোঁ। তাৰপিছত চেনি এড কৰিছোঁ। আইচ কুপ বিডখো দি দিছোঁ আৰু ফ্লেভাৰৰ কাৰণে ইলাচি গুড়ি চামচ। এতিয়া আমি গোটেইখিনি ভালদৰে ব্লেণ্ড কৰি লওঁ। আমি গোটেইখিনি ইনগ্ৰেডিয়েণ্ট এইদৰে ব্লেণ্ড কৰি ল'লোঁ ভালদৰে। খুব ধুনীয়া ফৰ্ম আহি গৈছে। এতিয়া আমি গ্লাছত পাকি লওঁ। গ্লাছত বকা হৈ গ'ল। এতিয়া আমি ড্ৰাই ফ্ৰুটছ দি গাৰ্নিছ কৰি লওঁ। এই ৰেচিপিটো খুবেই ইজি হয়, আপোনালোকে ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰিব। আৰু ট্ৰাই কৰি মোক জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। গাৰ্নিছ কৰা হৈ গ'ল এয়া লাচ্চি। এয়া আমাৰ টেষ্টি লাচ্চি ৰেডি হৈ গ'ল। আপোনালোকে নিশ্চয় ঘৰত এবাৰ ট্ৰাই কৰিব, কাৰণ গৰম দিনত দৈটো আমাৰ শৰীৰৰ কাৰণে বিৰাটেই উপকাৰী। যদি আজি ৰেচিপিটো ভাল পালে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' নটিফিকেশ্যন প্ৰথমে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'টো।